জুৰি অনুষ্ঠিত হৈছে 39 সংখ্যক অভিৰুচি ক্ৰীড়া দিৱস আৰু অভিৰুচি ক্ৰীড়া দিৱসৰ লগত সংগতি ৰাখি চানমাৰীৰ পৰা নেহেৰু ষ্টেডিয়ামলৈ মহানগৰী নেহেৰু ষ্টেডিয়ামলৈ উলিওৱা হৈছে সামূহিক দৌৰ আৰু বিভিন্নজনে অংশগ্ৰহণ কৰিছে তাৰে ভিতৰত আছে অলিম্পিয়ান দীপাৰ কৰ্মকাৰ আছে আৰু যি তেওঁ প্ৰশিক্ষক দ্ৰোণাচাৰ্য বিশ্বানন্দ নন্দী আছে আৰু ইয়াত দেখুৱাই আছোঁ পৰিৱেশটো চানমাৰীৰ পৰা মহা নেহেৰু ষ্টেডিয়ামলৈ উলিওৱা হৈছে এই সামূহিক দৌৰ আৰু যিহেতু আজি ইয়াৰ পৰিৱেশটো দেখুৱাই আছোঁ অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিন আৰু প্ৰতি বছৰে এই অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিনৰ দিনটোতেই আচলতে এনেদৰে অভিৰুচি ক্ৰীড়া দিৱস উদযাপন কৰা হয় আৰু ৰাজ্যৰ প্ৰতিটো স্থানতে এনেদৰে সামূহিক দৌৰ শোভাযাত্ৰা দৌৰ কাৰ্যসূচী গ্ৰহণ কৰা হয় আৰু এই পৰিৱেশটো দেখুৱাই আছোঁ মোৰ সতীৰ্থ ইদ্ৰিছ আছে ইদ্ৰিছে পৰিৱেশটো দেখুৱাই আছে যে 1984 চনৰ পৰা আজিৰ দিনটোলৈকে যি 3 ছেপ্টেম্বৰ আছে 3 ছেপ্টেম্বৰ প্ৰতি 3 ছেপ্টেম্বৰতে অনুষ্ঠিত হৈ আহিছে অভিৰুচি ক্ৰীড়া দিৱস আৰু এইবাৰ 39 সংখ্যক অভিৰুচি ক্ৰীড়া দিৱস আৰু সেই পৰিৱেশটো দেখুৱাইছোঁ যি এগৰাকী সেই যিগৰাকী আচলতে ভোগেশ্বৰ বৰুৱা অৰ্জুন ভোগেশ্বৰ বৰুৱা 1966 চনত এছিয়ান গেমছত 800 মিটাৰ দৌৰত আচলতে যে সোণৰ পদক অৰ্জন কৰিছিল আৰু সোণৰ পদক অৰ্জন কৰাৰ পিছতেই এগৰাকী আছিল সেইগৰাকী ভাৰতীয় আৰু তাৰপিছতেই যেন সেই দিনটোৰ পিছতেই আচলতে সমগ্ৰ ৰাজ্যবাসী সমগ্ৰ দেশবাসীয়ে আজিৰ দিনটোত অভিৰুচি ক্ৰীড়া দিৱস হিচাপে উদযাপন কৰি আহিছে আৰু পৰিৱেশটো এই মুহূৰ্তত দেখুৱাইছোঁ এয়া মহানগৰীৰ চানমাৰীৰ পৰা নেহেৰু ষ্টেডিয়ামলৈ উলিওৱা হৈছে এই শোভাযাত্ৰা সামূহিক দৌৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আৰু এই পৰিৱেশটো দেখুৱাই আছোঁ আৰু যি অলিম্পিয়ান দীপা কৰ্মকাৰেও অংশগ্ৰহণ কৰিছে তেওঁ যিগৰাকী প্ৰশিক্ষক দ্ৰোণাচাৰ্য বিশ্বানন্দ নন্দী আছে আৰু যি অভিৰুচি ক্ৰীড়া দিৱসৰ লগত সংগতি ৰাখি এনেদৰেই তেওঁলোকে আছে চানমাৰীৰ পৰা নেহেৰু ষ্টেডিয়ামলৈ উলিয়াইছে সামূহিক দৌৰ আৰু এইবাৰ 39 সংখ্যক অভিৰুচি ক্ৰীড়া দিৱস ৰাজ্যবাসীয়ে উদযাপন কৰিছে আৰু পৰিৱেশটো দেখুৱাম মোৰ সতীৰ্থ ইদ্ৰিছে পৰিৱেশটো দেখুৱাব কেৱল মহানগৰীতে নহয় ৰাজ্যৰ 106টা স্থানত উলিওৱা হৈছে সামূহিক দৌৰ আৰু এনেদৰেই আচলতে বিভিন্ন দল সংগঠনৰ লগতে ৰাজ্যৰ মহানগৰীৰ বিভিন্ন প্ৰান্তৰ যি শিক্ষানুষ্ঠানসমূহ আছে শিক্ষানুষ্ঠানসমূহৰ ছাত্ৰ ছাত্ৰীসকলেও অংশগ্ৰহণ কৰিছে আৰু এনেদৰে পৰিৱেশটো এই মুহূৰ্তত দেখুৱাই আছোঁ আৰু অভিৰুচি যিহেতু ক্ৰীড়া দিৱস আজি অনুষ্ঠিত কৰা হৈছে সমগ্ৰ ৰাজ্যজুৰি যে অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিন আৰু জন্মদিনটো উপলক্ষে 39 সংখ্যক জন্মদিনৰ উপলক্ষে এনেদৰেই মহানগৰীৰ চানমাৰীৰ পৰা উলিওৱা হৈছে সামূহিক দৌৰ নেহেৰু ষ্টেডিয়ামত অন্ত পৰিব এই সামূহিক দৌৰ সমগ্ৰ পৰিৱেশটো দেখুৱাম যদি ইদ্ৰিছ আছে ইদ্ৰিছে সমগ্ৰ পৰিৱেশটো দেখুৱাব এই মুহূৰ্তত প্ৰতিগৰাকী যে মই পূৰ্বতে উল্লেখ কৰিছোঁ যে কেৱল দল সংগঠনৰ লগতে যি মহানগৰীৰ বিভিন্ন প্ৰান্তৰ যিসকল যিসমূহ শিক্ষানুষ্ঠান আছে শিক্ষানুষ্ঠানসমূহৰ ছাত্ৰ ছাত্ৰীসকল আছে ছাত্ৰ ছাত্ৰীসকলেও এই অংশগ্ৰহণ কৰিছে আৰু এনেদৰেই আচলতে আজি অভিজ্ঞতা দিৱসৰ লগত সংগতি ৰাখি প্ৰতিগৰাকী আচলতে অৰ্জুন ভোগেশ্বৰ বৰুৱাক আচলতে সকলোৱে আচলতে তেওঁ জন্মদিনটোত সকলোৱে উলগ জনাইছে জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছে কিন্তু তেওঁ কিছু স্বাস্থ্যৰ কিছু অসুবিধাৰ বাবে তেওঁ আজিৰ দিনটো তেওঁ উপস্থিত থাকিবলৈ পৰা নাই এই অনুষ্ঠানত আৰু এনেদৰে বিদ্যালয়ৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল এনেদৰে তেওঁলোকে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে আৰু পৰিৱেশটো দেখুৱাইছোঁ এনেদৰেই সকলোৱে প্ৰতিগৰাকী ইয়াত উপস্থিত থকা প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ লগতে প্ৰতিগৰাকী যি তেওঁলোকৰ সদস্য বিষয়ববীয়াসকল আছে প্ৰতিগৰাকী বিষয়ববীয়াই আজিৰ দিনটোত অৰ্জুন ভোগেশ্বৰ বৰুৱাক সকলোৱে আচলতে আজিৰ দিনটোত যিহেতু তেওঁ জন্মদিন আৰু জন্মদিনৰ উপলক্ষে আজিৰ দিনটোতেই উদযাপন কৰা হয় অভিৰুচি ক্ৰীড়া দিৱস আৰু তেওঁ আজিৰ দিনটোতেই সকলোৱে এনেদৰে সামূহিক দৌৰত অংশগ্ৰহণ কৰাৰ লগতে প্ৰতিগৰাকী ইয়াৰ অংশগ্ৰহণকাৰী আচলতে ভোগেশ্বৰ বৰুৱাক জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছে আৰু এনে পৰিৱেশটো দেখুৱাই আছোঁ আৰু পৰিৱেশ কিছু কথা ল'বলৈ চেষ্টা কৰিম কি ক'ব আজি ভোগেশ্বৰ বৰুৱাৰ যিহেতু জন্মদিন হয় তেওঁ জন্মদিন আমি সকলোৱে চেলিব্ৰেট কৰি আহিছোঁ আজি 39 ইয়াৰ্ছ আৰু আমি শিশু ভাৰতীৰ পৰা আহি কিনে পাৰ্টিচিপেট কৰিছোঁ আমাৰ স্কুলখিনি স্পেচিয়েল চাইল্ডৰ হয় তো স্পেচিয়েল চাইল্ডৰ এইবাৰ ফাৰ্ষ্ট টাইম
ভেরি নাইস থ্যাংক ইউ এনেদরে সকলে আসলে অংশগ্রহণ করেছে অংশগ্রহণকারী সকলেও আসলে ভোগেশ্বর বড়ার জন্মদিনট সকলে আসলে শুভেচ্ছা জ্ঞাপন করার যে অভিরুচি ক্রীড়া দিবস উদযাপন করা হয়েছে আর সকলে এনেদরে অংশগ্রহণ করেছে।